অঁ নমস্কাৰ চাৰ্ভেদসকল এয়া চাওক যোৱা চাৰি জুন তাৰিখে তাৰমানে যোৱা পৰহি এক শেহতীয়া খবৰ প্ৰভাৱ পাইছে আৰু যিটো হ'ল আপোনাৰ মিনিষ্ট্ৰি অফ পাৰ্চনেল হেল্থ এণ্ড পাব্লিক ডিফেন্সেছ আৰু পেঞ্চন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা প্ৰকাশিত এক শেহতীয়া খবৰ আৰু সেই খবৰৰ ভিত্তিত যিহেতু আপোনাৰ এন পি এছ সংশোধন কৰি অ' পি এছ কৰাৰ বাবে কৰ্মচাৰী পৰিষদত বাৰম্বাৰ দাবী জনাই বিত্তমন্ত্ৰীলৈ সেয়া পঠাইছিল যাৰ ফলত আপোনাৰ বিত্তমন্ত্ৰীয়ে ডাঙৰীয়াৰ অধ্যক্ষতাত যি ৰিভিউ কমিটি গঠন কৰি দিছিল সেই ৰিভিউ কমিটিৰ প্ৰতিবেদনৰ ভিত্তিত আপোনাৰ অ' পি এছ প্ৰৱৰ্তন কৰিব কি নকৰিব সেই সম্পৰ্কে জাননী এখন দিছে আৰু তাৰ বিষয়বস্তুখিনিত এয়াই লিখা হৈছে যে আপোনাৰ এন পি এছৰ বিষয়বস্তুখিনি আপোনাৰ পুনৰ পৰ্যালোচনা কৰা হ'ব আৰু বিশেষকৈ এয়া আপোনাৰ বয় বিভাগৰ ফালৰ পৰা যোৱা দুই তাৰিখ সাত মাহ দুহেজাৰ ঊনৈছৰ সেই আপোনাৰ বিভাগীয় খবৰৰ ভিত্তিত এই নতুনকৈ জাননীখন প্ৰকাশ পাইছে আৰু এই জাননীখনৰ ভিত্তিত এতিয়াৰ পৰা এন পি এছৰ টকাখিনি এজন কৰ্মচাৰীৰ একাউণ্টত কৰ্তন কৰা হয় কিমানকৈ জমা হয় কিমানকৈ পায় সেই কৰ্মচাৰীজনে সেয়া আপোনাৰ চোৱা চিতা কৰা হ'ব আৰু সেয়া আপোনাৰ প্ৰতি ছয় মাহৰ অন্তৰালত সেয়া আপোনাৰ ভালকৈ পুনৰীক্ষণ কৰা হ'ব আৰু তাৰ বাবে এটা আপোনাৰ এন পি এছৰ এটা প'ৰ্টেল চাব যিটো আপোনাৰ পেঞ্চনাৰ প'ৰ্টেল ডট গভ ডট ইন চেল এন পি এছ বুলি যি এক প'ৰ্টেল দিছে তাত প্ৰতি ছয় মাহৰ অন্তৰালত সেয়া আপোনাৰ সমীক্ষা কৰা হ'ব যে এন পি এছৰ অধীনত কৰ্মচাৰীসকলে পেঞ্চন কিমানকৈ লাভ কৰে আনকি কিমান কি নাপায় আৰু তাৰ পিছতহে পৰৱৰ্তী এন পি এছ সংশোধন হ'ব নে কৰ্তন হ'ব সেই সম্বন্ধে এক বিশেষ মানে সিদ্ধান্ত লোৱা হ'ব কিন্তু বৰ্তমান সময়লৈকে আপোনাৰ এন পি এছ সং সংশোধন কৰাৰ পক্ষপাতি নহয় তেওঁলোকে এন পি এছ আপোনাৰ ৰিভিউ কৰি চাব আচলতে কৰ্মচাৰীসকলে কিমানকৈ দৰমহা লাভ কৰে আৰু সেয়া পুৰটি ছয় মাহৰ অন্তৰালত সেয়া আপোনাৰ নিৰীক্ষণ কৰা হ'ব আৰু আমি এইখিনিয়ে বুজি পাইছোঁ আৰু আপোনালোকে যদি ইয়াতকৈ কিবা ভালকৈ বুজি পাইছে সেয়া আপোনালোকে ক'বলৈ যত্ন কৰিব আমি পৰৱৰ্তী ভিতৰত ভালকৈ জনাবলৈ চেষ্টা কৰিম সেয়েহে এন পি এছৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে এয়াই খবৰ যে আপোনাৰ এন পি এছ পুনৰাই পুনৰীক্ষণ কৰা হ'ব প্ৰতি ছয় মাহৰ অন্তৰালত আৰু যদিহে পৰৱৰ্তী কিবা সদৰ শুনি কৰিব লগা হয় তেতিয়া আকৌ ছয়মাহৰ পিছতহে আপোনালোকে সেই সম্পৰ্কে ভাল খুৱাবলৈ সক্ষম হ'ব এতিয়ালৈকে এই খবৰটো দৰ্শক কৰাৰ কাৰণে আমি পোনে পোনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ভিডিঅ'টোত নিশ্চয় লাইক দিব আনহাতে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতিটো শেহতীয়া খবৰ শেহতীয়া জাননী আপোনালোকে আপডেট থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চাব বাবে ধন্যবাদ